তেল খতম হল, খেলন লাগিব এটা, তার বেগ না দোকানখনের ওসতে এক হল বলে বাছিল যেনিবা, যা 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 বাপকা রাস হে না, যেনে তেনে আধা লিটার নহয় ঢেৰ আছিল বাৰু, অকল আধা লিটার ললো। হ্যাঁ গাইজ, মই এতিয়া আকৌ ওলাইছো নতুন এটা ব্লগৰ বাবে, ব্লগটো স্টার্ট কৰিছো, আপোনালোকে চাই থাকক কেনেকুৱা লাগে জনাব। আৰু বেকগ্ৰাউণ্ড ব্লগৰ বাবে এটো ললো, এটো বস্তুৱে দি মই ব্লগ কৰিম, ইয়াতে মোবাইলটো ৰাখিম, ইয়াত মোবাইলটো ৰখি পিনে মই ব্লগটো স্টার্ট কৰিম। ব্লগৰ বাবে মই ভাইটিৰ লগতে যাম, এটো ভাইটি হয়, এটো ইয়াৰ লগত যাম, আৰু ছোৱালীজনী আহি ৰখি আছে, মই ইয়াৰ পকৰতে উঠি পিনি ব্লগ বনাম। আমি যাওঁ দেই, টাটা বাবে। আৰু আপোনালোকে চাইছে নৰ্থ ইষ্টৰ সকলোতকৈ জনপ্ৰিয় চেনেল নহয় চাগে, কিন্তু কেইটামানে চিনি পায় আৰু, সেনেকুৱা এটা চেনেল দি বৰা আসাম, হয় নাই? হয় হয় হয়, মানে টপ ক্লাছ, হাই ক্লাছ, ল' ক্লাছ মিলাই একেবাৰে 400-500 ছাবস্ক্রাইবার থকা এটা নৰ্থ ইষ্টত ল' ক্লাছ চেনেল, গতিকে ষ্টাৰ্ট বন হ'ল। আৰু আমি গৈ আছোঁ, ক'লৈ গৈ আছো কয় দে? না না না, নকওঁ নকওঁ, ক'লে আপোনালোকে আৰু নাচাব, সেইটো কাৰণে চাই থাকক, গম পাই যাব। এনেকুৱা টেঙৰ হ'ব লাগে ইউটিউবাৰ। আৰু এয়া আমাৰ চুবুৰীয়া অঞ্চল ধেমাজি, কি ধুনীয়া জেগা, ইয়াত ক'লো গা ধোৱা মজাই বেলেগ আৰু, কৈছো নহয় গা ধুব আহিব, এইখন নদী চাওক চাওক চাওক, গোটেই মানুহটো হেলাই হৈ যাব। আৰু এইটুকুৰাতে এটা ক্লিপ লৈছোঁ, কিয়নো আমাৰ ধেমাজিৰ ফালৰ পৰা আহি, এটুকুৰা আমগুৰি তিনিআলি হয়, ধেমাজিৰ ফালৰ পৰা আহি ইয়াতে আপোনালোকে ওলাব, যদি আমাৰ ঘৰলৈ যাম বুলি ভাবে ছাবস্ক্ৰাইবাৰ বা ছাবস্ক্ৰাইবাৰ বাপকে ৰাস্তাই, এইটো হৈছে ধেমাজি যোৱা ৰাস্তা, মানে ধেমাজিৰ পৰাও আহিব পাৰে আৰু যাবও পাৰে, আৰু এইফালে যায় আমাৰ চিচি বৰগাঁও। আইও খাবলৈ মন গৈছিলে কিন্তু ৰখিব মন নাই, আবে ভালকৈ চলা, তই ড্ৰাইভাৰ নে স্ক্ৰু ড্ৰাইভাৰ? গাইজ, ইয়াত আগলৈ টাৰ্ণিং আছে, টাৰ্ণিঙত সদায় সাৱধান, আৰু টাৰ্ণিঙত সদায় হৰণ মাৰি পিনি যাব লাগে, হৰণ নামাৰিলে নিজৰ কাৰণে এইটো বিপদজনক। গাইজ, আমি আহি আহি মানে আপোনাৰ চিচিবঙাৰ পৰা এইফালে পাৰ হৈ গৈ আছোঁ। গাইজ, এইটো চিচিবঙা চৌখামটিং চাৰিআলি হয়, গাইজ আহি আহি ডিপু পালোহি, আমি ডিপুত তেল ভৰাই লওঁ এতিয়া। ডিপু পালোহি, কিমান ফুল টেংকি কৰি দিয়া এশ টকাত, ভাইয়া 100 rupees মই ফুল টেংকি কৰি দিছোঁ। হাই বল দিজিয়ে ইউটিউব চালে, হাই, খানা বানা হোগে আপকা, নাস্তা হুয়া। গাইজ, ব্লগটো বহুত বেছি দীঘল হৈ গৈছে, চ' মই ইমানতে ব্লগটো আজি পাৰ্ট ওৱান পাৰ্ট টু কৰি দিম। এই ব্লগছটো মানে কি, ব্লগছটো অলপ দীঘলীয়া হ'ব, চ' এই ব্লগছটো পাৰ্ট ওৱান এইটো হ'ব, পাৰ্ট টুটো নেক্সট কাইলৈ দিম। চ' আজি এই পাৰ্ট ওৱানটো ইমানতে সামৰি দিছোঁ গাইজ, চ' ইমানতে আপোনালোকে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলোখিনি কৰিব, আৰু নেক্সট পাৰ্টটো আপোনালোকে চাবলৈ নাপাহৰিব প্লিজ, আৰু নেক্সট পাৰ্টৰ কাৰণে চাবলৈ আপোনালোকে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি মেলি আপোনালোকে বেল আইকনটো দি থ'ব, তেতিয়া নিশ্চয় ন'টিফিকেশ্যনটো লগে লগে পাই যাব।